বহুত দিনৰ পাছত আমি দুয়োজনী লগত আছোঁ আৰু আজি ইয়াত আমি বহুত ধুনীয়া ঠাই যাম আপোনালোকক দেখাম বহুতে দেখিছে ঠাইটো কিন্তু যিবোৰে নাই দেখা তেওঁলোকে চাই ভাল পাব বুলি আমি আশা কৰিছোঁ আৰু এইটো প্লেনিং আমাৰ বহুত দিনৰ পৰা চলি আছিলে কিন্তু বহুত কেঞ্চেল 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 আজি ফাইনেলি আমি যাবলৈ ওলাইছোঁ গতিকে ভিডিঅ'টো চাই থাকিব আগলৈকে আমি কেনেকৈ গৈছোঁ আৰু ধুনীয়া ঠাইডখৰ আপোনালোকেও চাব ঠিক আছে তেতিয়া আগলৈ লগ পাই থাকিম এয়া আমি এতিয়া যাবলৈ ওলালোঁ গাড়ীখন আহি পালেহি আমি গোটেইকেইটা ফেমিলি মেম্বৰে হয় মানে কাজিন হয় আমি বাইদেউ ভণ্টি এনেকৈ আছোঁ আমি গোটেইবোৰ সেয়া আমি এতিয়া যাবলৈ ওলাইছোঁ আৰু আমাৰ লগত আছে দুজন ভাইটি এজন কেমেৰামেন সুনীল আৰু এজন আছে ড্ৰাইভাৰ পংকজ আপোনালোকক আৰু ছাছপেক্টত নাৰাখি আমি কৈ দিওঁ যে আজি আমি গৈ আছোঁ টিপামলৈ এতিয়া টিপাম আহিবলৈ হ'লে আপোনালোকক আহিব লাগিব ডিব্ৰুগড় নাহৰকটীয়ালৈ নাহৰকটীয়াৰ টাউন হৈ নামৰূপৰ ৰাস্তা দি সোমাই আহি এই যিটো ব্ৰীজ দেখি আছে এই ব্ৰীজটো হ'ল গাভৰু ব্ৰীজ এই গাভৰু ব্ৰীজটো ক্ৰছ কৰাৰ পাছতে আমি টিপাম পামগৈ আৰু নাহৰকটীয়া চাবলগীয়া বহুত বস্তু আছে জয়পুৰ ৰেইন ফৰেষ্টলৈ আহিব পাৰে নামফেঁকেৰ বুদ্ধিষ্ট টেম্প'ল চাবলৈ আহিব পাৰে নামৰূপৰ দেলহীঘাট চাবলৈ আহিব পাৰে তেনেধৰণৰ বহুত বস্তু আছে গতিকে টিপামলৈ আহিব আৰু টিপামৰ লগতে নাহৰকটীয়াৰ বিভিন্ন ঠাইত আপোনালোকে ধুনীয়াকৈ ফুৰিব পাৰিব আচল কথাটো হ'ল আমাৰ অসমতে ফুৰিবলগীয়া ঠাই বহুত আছে কিন্তু আমি নাজানো আৰু যাতায়তৰ ব্যৱস্থা ইমান উন্নত নাছিলে আগৰ দিনত কিন্তু বৰ্তমানে যাতায়তৰ ব্যৱস্থাও খুব ভাল হৈছে আৰু অসমতে থকা বিভিন্ন চাবলগীয়া ঠাই আমি এতিয়া চাব পাৰোঁ ফুৰিব পাৰোঁ গতিকে আহকচোন আজি আমাৰ অসমতে থকা দাৰ্জিলিং সদৃশ মনোৰম ঠাই টিপামলৈ যাওঁ

দেৱী বাই কেনেকুৱা লাগিছে প্ৰিয়া বাই কেনেকুৱা লাগিছে বাৰু অকণমান চ' এয়াই হ'ল টিপাম দেউচালি পৰ্বত অৰ্থাৎ বাগানে আৱৰা এই ওখ ঠাইডোখৰেই হ'ল টিপাম এতিয়া টিপাম এটা ধুনীয়া ঠাই হোৱাৰ লগতে এটা হিষ্টৰিকেল প্লেচো হয় ইয়াত ধুনীয়া এটা হিষ্ট্ৰী আছে টিপামৰ গতিকে হিষ্ট্ৰীটো মই ক'ম বাৰু আগলৈ ভিডিঅ'টো চাই থাকিব আৰু এনেকৈ আমি ষ্টেপ বগাই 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 ওপৰলৈ গৈ আছোঁ আৰু আপোনালোকে যিমানে ওপৰলৈ গৈ থাকিব সিমানেই ধুনীয়া ভিউ দেখিবলৈ পাই থাকিব গতিকে আমাৰ লগত ওপৰলৈ গৈ থাকক আৰু চাই থাকক সেই ধুনীয়া বাগানৰ মনোৰম দৃশ্য টি পাম টিপাম নামটোৰো এটা অৰ্থ আছে টি মানে হ'ল ঠাই আৰু পাম মানে হ'ল ওখ অৰ্থাৎ টিপামৰ অৰ্থ হ'ল ওখ ঠাই এনেকৈয়ে ষ্টেপ পগাই পগাই আমি ওপৰলৈ গৈ আছোঁ সেইয়া দূৰত দেখিছে নৈ সেয়া হ'ল বুৰিদিহিং নৈ দেখিবলৈ ইমান ধুনীয়া লাগিছে চাওকচোন আপোনালোকক জনাওঁ টিপামৰ থূলমূলকৈ হিষ্ট্ৰীৰ কথা বাৰশ আঠাইছ খ্ৰীষ্টাব্দত অসমলৈ আহিছিল চাওলুং চুকাফা আৰু তেওঁ ইয়াত অহাৰ পাছত প্ৰথমখন ৰাজধানী স্থাপিত কৰিছিল ইয়াতেই অৰ্থাৎ টিপামত তেওঁৰ নিজৰ বগা ঘোঁৰা এটা বলি দি অসমৰ প্ৰথমখন ৰাজধানী স্থাপিত কৰিছিল টিপামত গতিকে টিপামক আমি অস্থায়ী ৰাজধানী বুলি ক'ব লাগিব কাৰণ আমি সকলোৱে জানো যে পাছলৈ চাউলুং চুকাফাই চৰাইদেউত স্থায়ীকৈ ৰাজধানী প্ৰতিস্থাপিত কৰে আৰু এইডোখৰ ঠাই হ'ল একেবাৰে ওপৰত থকা ঠাইডোখৰ ইয়াত আমি আহি পালোহি ইয়াত অকণমান সময় আমি জিৰণি ল'ম তাৰপাছতে নিজৰা চাবলৈ তললৈ যাম গতিকে আহক আমাৰ লগত নিজৰা চাওঁগৈ কত ভাই জলদি জল্দি কত সঁচাকে অ শুনিছো শুনিছো হা হা অ এইফালে কথা আছে কি জানি অ এইখিনি পানীয়ে গৈছে

এক oh, যাবলৈ eh? <laughs> একো ন <gift> <gemachtos> <smoking graveleme lässtira> ঝৰ্ণা আপোনাক আৰু এতিয়া আমি ঘৰ যাওঁ চ' আপোনালোকে লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব আৰু যদি নতুনকৈ চাই আছে তেন্তে আমাৰ চেনেলটো কি কৰিব ছাবস্ক্ৰাইব কৰিব বাই বাই